নমস্কাৰ গুৱাহাটী অঞ্চলৰ সকলোকে স্বাগতম জনাই আৰম্ভ কৰিছোঁ আমাৰ এক বিশেষ অনুষ্ঠান লোকসভা বিশেষ ষ্টুডিঅ'ত মই চাৰ। এই লোকসভা বিশেষৰ মাজেৰে অসমৰ প্ৰতিটো সমষ্টিৰ কথা আমি আলোচনা কৰিম। আগন্তুক লোকসভা নিৰ্বাচনত এই সমষ্টিকেইটাত মূল বিষয় কি হ'ব, কোনে শেষ আনি পাৰিব, বিৰোধীৰ হাতত থকা সমষ্টিকেইটা শাসকীয় দলে পুনৰ উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব নে শাসকীয় দলৰ হাতত থকা সমষ্টিকেইটা তেওঁলোকে হেৰুৱাব বা বিৰোধীয়ে লাভ কৰিবলৈ সক্ষম হ'ব নে, এই সকলো দিশ, কোন সমষ্টিৰ সমীকৰণ কি হ'ব, এই সকলো দিশ আজি আপোনালোকৰ লগত আলোচনা কৰিম। আৰু আমি পোনপ্ৰথমে আজিৰ এই প্ৰথম খণ্ডৰ প্ৰথম খণ্ডত আমি আলোচনা কৰিবলৈ ওলাইছোঁ অসমৰ আটাইতকৈ হাই ভল্টেজ সমষ্টি বৰ্তমান সময়ছোৱাৰ তেজপুৰ লোকসভা সমষ্টিৰ কথা। তেজপুৰ লোকসভা সমষ্টিৰ সমীকৰণক লৈ ইতিমধ্যে ৰাজ্যৰ ৰাজনীতিত এক গৰম কথা চলিছে। তেনে প্ৰেক্ষাপটত তেজপুৰৰ স্থায়ী যুৱক তথা অসমৰ তৰ্ক জগতৰ যি চিনাকি নাম মৃন্ময় বৰুৱা আমাৰ লগত উপস্থিত আছে। মৃন্ময় বৰুৱা, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। পুনতে আপোনাৰ পৰা জানিব বিচাৰিম যে তেজপুৰ লোকসভা সমষ্টিক কেন্দ্ৰ কৰি যি বাতাৱৰণ সৃষ্টি হৈছে আৰু শাসকীয় দলে কাক তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদান কৰিব তাক লৈ বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে। ইতিমধ্যে তেওঁলোকৰ সাংসদগৰাকীয়ে পদত্যাগ কৰিছে আৰু পুনৰবাৰ উভতি আহিবলৈ চিন্তা কৰিম বুলিও তেওঁ উল্লেখ কৰিছে। আৰু ইয়াৰ বিপৰীতে কিন্তু বিৰোধীয়ে এক শক্তিশালী পাৰ্টি হিচাপে এম জি কে মানুহ উৎক্ষেপ কৰিছে। তেনে প্ৰেক্ষাপটত আপোনাৰ পৰা জানিব বিচাৰিম তেজপুৰ সমষ্টিৰ সমীকৰণ কি হ'ব, ৰাইজে কি বিচাৰে তেজপুৰ। ধন্যবাদ ছাৰ আলম। আচলতে ক'ব লাগিব যে ৰাইজে কি বিচাৰে সেই কথাটো কোৱাৰ আগতে, কাৰণ এজন ব্যক্তি হিচাপে মই সকলো ৰাইজৰ কথা কোৱাটো এইটো সঠিক নহ'ব বুলি ভাবোঁ, কিন্তু বৰ্তমান সময়ত যুৱ প্ৰজন্মই কি বিচাৰে বা যুৱ প্ৰজন্মই কি দেখিছে সেই কথাটো যদি ক'বলৈ যাওঁ, হয়তো ক'ৰবাত নহ'লেও ক'ৰবাত মোৰ সৈতে একেই মতামত হ'ব বুলি ভাবোঁ। যদি নিৰপেক্ষভাৱে কথাখিনি চাবলৈ যাওঁ তেনেহ'লে দেখিম যে আজি আৰ পি শৰ্মাৰ কথা আপুনি কৈছে, আজি যে আৰ পি শৰ্মাই নিজৰ দল পদত্যাগ কৰিব লগা হৈছে, ইমান বছৰে বিজেপিত থকা এজন সাংসদে যদি এজন বিজেপিৰ এজন কৰ্মকৰ্তা বুলি যদি কওঁ, সেইজন ব্যক্তিয়ে যে আজি যি মানে নিজৰ স্থিতি আজি যে তেনেকুৱা এটা পৰ্যায়ত হৈছে, আচলতে তাৰ কাৰণ কি? কাৰণ চাব গ'লে তেওঁ নিজেই, আৰু যদি তেওঁ সবল স্থিতি আজি নিজেই নিজৰ সবল স্থিতি আজি ৰাখিব পৰা নাই কিয়, তেওঁ নিজৰ কাৰণে পৰা নাই, কিয়নো যোৱা পাঁচ বছৰত যদি চাবলৈ যায় আৰ পি শৰ্মা বৰ্তমান অসমৰ 14টা লোকসভা সমষ্টিৰ সাংসদৰ ভিতৰত আটাইতকৈ যদি কোনোবা ব্যক্তি কোনোজন সাংসদ যদি ফেইল হৈছে সেইজনেই হ'ল আৰ পি শৰ্মা। কোনো ধৰণৰ কাম তেজপুৰ সমষ্টিত আপুনি যদি চাবলৈ যায় পাঁচ বছৰত এজন সাংসদৰ যি কাম হ'ব লাগে, সমষ্টিটোৰ যি সমস্যাখিনি আছে সেই সমস্যাখিনি ৰাষ্ট্ৰীয় পৰ্যায়ত লোকসভাৰ মজিয়াত আজি উত্থাপন কৰিবৰ কাৰণে যেনেকুৱা ধৰণৰ পদক্ষেপ ল'ব বিচাৰিছিলে, যিবোৰ ল'ব লাগিছিলে আচলতে, তেনেকুৱা ধৰণৰ কোনো পদক্ষেপ লোৱা দেখা পোৱা নগ'ল। তাৰ কাৰণে কিন্তু আপুনি সমালোচনা কৰিছে বা আপুনি আমি সময় কি কৰিছে কি নকৰিছে সেয়া আমি অন্য এক প্ৰসংগ, কিন্তু বৰ্তমান 2019ৰ সমীকৰণ কেনেধৰণৰ হ'ব যদি আমি তেজপুৰ লোকসভা সমষ্টিৰ কিছুমান পাৰিসংখ্যিক তথ্য চাওঁ, তেজপুৰ লোকসভা সমষ্টিৰ বৰ্তমানৰ ভোটাৰৰ সংখ্যা হৈছে 16,32,426। এই সমষ্টিটোত খিলঞ্জীয়া হিন্দু লোক অৰ্থাৎ অসমীয়া হিন্দু বুলি যাক আমি কওঁ তেনেকুৱা লোকৰ সংখ্যা বা ভোটাৰৰ সংখ্যা হৈছে 450,800। ইয়াৰ বিপৰীতে খিলঞ্জীয়া মুছলমান সম্প্ৰদায়ৰ লোকৰ সংখ্যা হৈছে বা ভোটাৰৰ সংখ্যা হৈছে 236,419। বড়ো সম্প্ৰদায়ৰ লোকৰ ভোটাৰৰ সংখ্যা হৈছে 160,950। বঙালী ভোটাৰৰ সংখ্যা হৈছে 1,02,000। আদিবাসী ভোটাৰৰ সংখ্যা হৈছে 256,000। নেপালী ভোটাৰৰ সংখ্যা হৈছে 160,000। এনে প্ৰেক্ষাপটত যিটো সময়ত AJP BJP আৰু BPF সন্মিলিতভাৱে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব, তেনে প্ৰেক্ষাপটত কংগ্ৰেছৰ পক্ষে পুনৰ সমষ্টিটো দখল কৰাটো কিমান দূৰ সম্ভৱ? নাই চাওক, BPFৰ কথাটো ক'বলৈ গ'লে যদিও বড়ো ভোটাৰ আমাৰ তাতে তেজপুৰ সমষ্টিত আছে, কিন্তু BPFৰ এটা দল হিচাপে BPFৰ যি তাত প্ৰভাৱ সেনেকুৱা প্ৰভাৱ নাই যিটো আজি আপুনি কোকৰাঝাৰত দেখিবলৈ পায় বা চিৰাং অঞ্চলত দেখিবলৈ পায়, তেনেকুৱা ধৰণৰ তেজপুৰ সমষ্টিত সেইটো ক'ব আপুনি যাব নোৱাৰে। কাৰণ কংগ্ৰেছৰ ফালৰ পৰা প্ৰাণেশ্বৰ বসুমতাৰী যি চতিয়া সমষ্টিত এটা সময়ত তেওঁ MLA আছিলে, পৰৱৰ্তী পৰ্যায়ত তেওঁ ইলেকশ্যন খেলিছে, গতিকে কংগ্ৰেছৰ এজন কৰ্মকৰ্তা হিচাপে তেখেতৰ যিখিনি বড়ো ভোট আছে, কাৰণ সেইখিনি ভোটক আপুনি যে BPF আছে বুলিয়েই বড়ো ভোটখিনি এইবাৰ বিজেপিৰ যিজন সাংসদ তেওঁ পাব, মানে যাক BJPয়ে দিব তেওঁ পাব বুলি আপুনি ক'ব নোৱাৰে। ঠিক তেনেকৈ নেপালী ভোটাৰ বহুত আছে, কিন্তু নেপালী ভোটাৰ আছে কাৰণেই যে আজি যদি পুনৰবাৰ আজি আৰ পি শৰ্মা এই কথাটো মই এইকাৰণেই আনিছোঁ কিয়নো বৰ্তমান সাংসদজনৰ কথাটো ক'ব লাগিব যে আজি এনেকুৱা স্থিতি কিয় হ'ল। আজি যোৱা বছৰ যেতিয়া মোদীৰ ঢৌ আছিলে, নৰেন্দ্ৰ মোদীৰ ঢৌতে আচলতে আৰ পি শৰ্মাৰ নিচিনা ব্যক্তি পাৰ হৈ গুচি গ'ল, কিয়নো BJP সেইটো সময়ত যিটো ধৰণে এক নতুন আচলতে চাব গ'লে ৰাজনীতি
ৰাজনীতিৰ জগতত বিজেপিৰ উত্থানটো বৰ বেলেগ ধৰণে হৈছিলে সেইটো কাৰণে আৰ পি শৰ্মাৰ নিচিনা এজন আচলতে সঁচা কথা ক'ব গ'লে যোগ্যতা তেওঁৰ ইমান নাই বুলি ভাবোঁ মই এইটো কথা কৈ আছোঁ যে নেপালী ভোটাৰ যোনখিনি আছে নেপালী ভোটাৰ আপুনি সমষ্টি হিচাপে চাবলৈ যায় চতিয়া সমষ্টিত যথেষ্টখিনি আছে ঢেকীয়াজুলিৰ ফালে আছে আৰু প্ৰত্যেকটো সমষ্টিতে আছে স্থিতি গ্ৰহণ কৰিব পৰা এইটো এটা কথা মই কৈ আছো আজি যদি কোনোবাই মই এটা কথা কৈছো আজি যদি এজন বেংগলী সম্প্ৰদায়ৰ লোক যদি কাইলৈ সাংসদ উঠে সেনেকুৱাটো নহয় যে সকলো বেংগলী সম্প্ৰদায়ৰ লোকে তেওঁকে সমৰ্থন জনাব কিয়নো চাব আচলতে আপুনি চাবলৈ যায় নেপালী যিসকল লোক আছে বা আমাৰ তাতে যোনখিনি ইউথ আছে তেজপুৰ সমষ্টিত তেওঁলোকে আচলতে আগৰ দৰে কথাবোৰ নাভাবে আৰু ইণ্টেলেকচুৱেল ভোটাৰ তেজপুৰ সমষ্টিত বহুত আছে যোৱাবাৰ যদিও এই ক্ষেত্ৰত ক'ৰবাত অলপ আপুনি বিফল হোৱা বুলি ক'ব লাগিব যে মোদী ধৰোঁতে গুচি গ'ল কিন্তু এইবাৰ চাইছে কিয়নো আৰ পি শৰ্মাই একো কামেই কৰা নাই সেইকাৰণে মই বাৰে প্ৰতি কৈছোঁ যে নেপালী সম্প্ৰদায়ৰ লোক হ'ল বুলি যে আৰ পি শৰ্মাই ভোট পাব তেনেকুৱা ধৰণৰ কোনো কথা নাই আজি গোৰ্খাসকলৰ গোৰ্খা যি ছাত্ৰ সন্থা আছে তেখেতসকলক আজি সমৰ্থন জনাইছে কাৰণে বা তেখেতসকলক আগুৱাই নিছে কাৰণে সকলো নেপালী মানুহে যে ছাপোৰ্ট কৰিব তাত কোনো কথা নাই কাৰণ সেইসকল ভোটাৰ আপুনি চাব লাগিব যে যুৱকসকল কিমানখিনি যুৱক আছে আচলতে নেপালী সম্প্ৰদায় বঙালী সম্প্ৰদায় বুলি কোৱাৰ উপৰি যদি আমি ক'লোহেঁতেন যে যুৱ ভোটাৰ ইমান আছে তেতিয়া আচলতে সমীকৰণটো আমি বেলেগ ধৰণে ক'ব পাৰোঁ কথাটো তেনেকুৱা তেজপুৰ লোকসভা সমষ্টিৰ এটা সন্মানীয় বিধানসভা সমষ্টি হৈছে তেজপুৰ সমষ্টি আৰু সেই তেজপুৰ সমষ্টিত 2016 চনৰ বিধানসভা নিৰ্বাচনত অসম গণ পৰিষদৰ এগৰাকী জ্যেষ্ঠ নেতা বৃন্দাবন গোস্বামীয়ে লাভ কৰিছিল 71,000 ভোট তাৰ বিপৰীতে সেই সমষ্টিৰ পৰা কংগ্ৰেছৰ হিৰণ্য ভূঞাই লাভ কৰিছিল 36,000 ভোট তেনে প্ৰেক্ষাপটত যিহেতু এজিপিৰ এক প্ৰভুত্ব আছে তেজপুৰ সমষ্টিত বা তেজপুৰ বিধানসভা সমষ্টিত বা লোকসভা সমষ্টিতেই হওক সেই ভোটখিনি যিহেতু আমি পুনৰ দেখিছোঁ এজিপি বিজেপিৰ মিত্ৰতাক লৈ তৃণমূল কৰ্মী ইতিমধ্যে অসন্তুষ্ট হৈছে গতিকে এই অসন্তুষ্টিয়ে বিজেপি কংগ্ৰেছ বিজেপি আৰু এজিপিৰ যি মিত্ৰতা সেই মিত্ৰতাই কংগ্ৰেছক লাভান্বিত কৰিব নেকি নিশ্চয়কৈ মোৰ এইটো দুটা কথা আছে দুটা ধৰণে আমি লাভান্বিত হ'ব পাৰে বুলি ভাবোঁ প্ৰথম কথা আপুনি নিজে ক'লেই যে তৃণমূল পৰ্যায়ৰ যোনখন কৰ্মী আছে তেখেতসকল ইয়াক লৈ সম্পূৰ্ণ অসন্তুষ্ট কিয়নো মই নিজে জানো যে চতিয়া সমষ্টিৰ যিসকল এই অসম গণ পৰিষদৰ কৰ্মী আছিলে যিয়ে চতিয়া সমষ্টিত অসম গণ পৰিষদ যেতিয়া সম্পূৰ্ণ ৰূপত থানবান হৈছিলে যেতিয়া পদ্ম হাজৰিকা বিজেপিলৈ গৈছিলে তাৰ পিছদিনাখনৰ পৰাই আচলতে অসম গণ পৰিষদ সম্পূৰ্ণৰূপে শেষ হৈ গৈছিলে কিন্তু যোৱা বিগত 5 বছৰত পুনৰবাৰ সেইসকল তৃণমূল পৰ্যায়ৰ কৰ্মীয়ে এনেকুৱা ধৰণে কাম কৰিছিলে যে আজি অলপ ধৰণে উত্থান হৈছিলে ঠিক তেনে সময়ত যেতিয়া এজি বিজেপিৰ মিত্ৰতা হ'ল এতিয়া তেওঁলোকে আচলতে সম্পূৰ্ণৰূপে অসন্তুষ্ট বহুতে কৈছে যেনেকৈ আজি প্ৰফুল্ল কুমাৰ মহন্তই নিজৰ ষ্টেণ্ড দিছে ইয়াৰ এগেইনষ্টত ঠিক তেনেকৈ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলেও কৈছে যে ঠিক আছে তেনেহ'লে এইবাৰ লোকসভা নিৰ্বাচন আমি এইবাৰ আমি বয়কট কৰিম আমি কোনো ধৰণৰ নিজৰ দলটোক যদিও ভাল পাওঁ দলটোক লৈ আমি কোনো ধৰণৰ কাম নকৰোঁ কাৰণ যিহেতু বিজেপিৰ লগত এজিপিৰ এলায়েন্স হৈছে দ্বিতীয় কথা বৃন্দাবন গোস্বামী যি বৃন্দাবন গোস্বামীৰ কথা কৈছে 70,000তকৈ অধিক ভোট লাভ কৰিছে অৰ্থাৎ হিৰণ্য বৰাতকৈ দুগুণ ভোট পাইছিল বুলি ক'ব লাগিব আৰু সেই বৃন্দাবন গোস্বামীয়ে যোৱা আজি 3 বছৰ সম্পূৰ্ণ হ'ব 3 বছৰত আপুনি তেজপুৰ গৈ চাওক বৃন্দাবন গোস্বামীয়ে যোৱা 3 বছৰত কি কৰিছে আপুনি গ'লে গম পাব বৃন্দাবন গোস্বামী এই ক্ষেত্ৰত 3 বছৰ আৰু 2 বছৰ আছে 2 বছৰৰ ক্ষেত্ৰত 2 বছৰ যিহেতু বাকী আছে 3 বছৰ গ'লেই কোনো ধৰণৰ কাম কৰা নাই আৰু তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ এনে অৱস্থা আৰু বৃন্দাবন গোস্বামীৰ যি চাব গ'লে যি পাৰ্চিয়েলি ফেইল হৈছে বুলি ক'ব লাগিব এই ক্ষেত্ৰত কিন্তু কংগ্ৰেছ ক'ৰবাত নহয় ক'ৰবাত লাভান্বিত হ'ব বুলি আমি ভাবিছোঁ যুৱ প্ৰজন্মৰ প্ৰতিনিধি হিচাপে বা ব্যক্তিগত হিচাপে সুধিব বিচাৰিছোঁ এফালে এম জি ভি কে ভানু আনফালে বিৰোধীয়ে সন্মিলিত শক্তি এই দুই পক্ষৰ মাজত পাৰ্থক্য শক্তিশালী কোন কোনে শেষ ঠাই মাৰিব বুলি আপুনি ব্যক্তিগত নিশ্চয়কৈ ব্যক্তিগতভাৱে ক'ব গ'লে এটা কথা ক'ব লাগিব যে 9টা বিধানসভা সমষ্টি কিন্তু আটাইকেইটাতে চাব গ'লে মানে 8টাতে বিজেপি আৰু 1টাত এজিপি আল্টিমেটলি গৈ বিজেপিৰ কথা আহি পৰে কিন্তু যিহেতু এটা কথা চাব লাগিব যে এম জি ভি কে ভানুৰ তেখেতৰ যি আজিলৈকে আচলতে বিজেপিয়ে সিদ্ধান্ত গ্ৰহণ কৰিব পৰা নাই যে কাক দিম আচলতে কিয়নো এম জি ভি কে ভানুৰ দক্ষতাৰ ওপৰত যদি ক'বলৈ যায় তেখেত এই ক্ষেত্ৰত অত্যন্ত তেওঁৰ দক্ষতা আছে বুলি ভাবোঁ আৰু খুব আচলতে যিহেতু আমি সকলোৱে জানো সকলোৱে দেখি আহিছোঁ
বিভিন্ন ধরনের কাম তেখেতে কৰি থৈ গৈছে যদি এনে প্রেক্ষাপটে আকৌ যদি সাবলে যাও আপনি কোৱাৰ নটা সমষ্টিৰ কথা আহি পৰিছে এতিয়া কথা হল যে নটা সমষ্টিৰ ভোটার সকলে কোনটো ক্ষেত্রত মনোনিবেশ করব লাগে তেখেত সকলের উপর নির্ভর করব যদি বিচাৰে যে দক্ষতা লাগে তেতিয়ালে এম জি ভি কে ভানুর ক্ষেত্রত মই ভাবো যে তেখেত দক্ষতা আছে তেখেতর কিন্তু এতিয়ালৈকে কোন বিজেপির বা কাক দিব আমি গমেই নাপাওঁ গতি এতিয়া যদি দলক ভাল পায় যদি ভোট দিয়ে তাহলে বিজেপির এক্ষেত্র সম্পূর্ণ রূপত চান্স আছে কারণ নটা সমষ্টি এ জি পি আর বিজেপি মিলাই পেলায় নটা সমষ্টিতেই তেখেত সকলের যে প্রভাব আছে কিন্তু যদিহে চাব যায় যে এতিয়া যেহেতু আমি নাজানোই ইলেকশন পাব হল এতিয়ালৈকে বিজেপিয়ে ঠিক করব না যে কাক প্রার্থিত্ব দিব কাক কাক দিব এই ক্ষেত্রে গতি সকল মানুষ আসলে যদি সাবলে যায় মই ভাবো যে বর্তমানলৈকে এম জি ভি কে ভানু তেজপুরত বহুত মানুষ আসলে যেহেতু ইন্টেলেকচুয়াল ভোটার আছে বলে মই কৈছো তেখেতসকলে বিচাৰিছে যে ভাল মানুষ হোক তেজপুরত কাম করব তেজপুরের সমস্যাসমূহ রাষ্ট্রীয় প্রেক্ষাপটত লৈ যাওয়ার বাবে এনেকুৱা এজন বিষয়া যিজন এতিয়া নেতা হব ওলাইছে তেনেকুৱা ধরনের মানুষ আমাক আসলে লাগে গতি ব্যক্তিগতভাবে মই সেইটোৱে ভাবো বাকি রাইজর কথা দলের উপর ভিত্তি করে তেখেতসকলে নিজের নেতা বিচারিব নিজের নেতাজন জয়যুক্ত করাব নে এজন ব্যক্তি হিসাবে ব্যক্তি বিশেষে চাই পেলায় জয়যুক্ত করাব সেটা আসলে ওপর কথা গতি ভাবিছো একটা পজিটিভ রিজাল্ট আহিব তেজপুর লোকসভা সমষ্টির কারণে যোনে জিকে যাতে কাম করে তাকে আসলে আশা করছো ধন্যবাদ দর্শক সকল আপনাদের ইতিমধ্যে তেজপুরের এগারোটি স্থানীয় যুবক তথা তর্কজগতের একটি চিনাকি নাম নিময় বড়ার মুখেরে তেজপুর লোকসভা সমষ্টির বিষয়ে বহুখিনি সমীকরণ বা বহুখিনি কথা আপনাদের গম পালে এই সমষ্টির রাইজর প্রত্যাশা কি আশা কি কি বিচার এই সম্পর্কে গম পালে আমি আমার ব্যক্তিগত কিছুমান বিশ্লেষণের পর আমি চাও যে 16,32,426 জন ভোটারে সমষ্টিটি গঠিত এই সমষ্টির যদি আমি চাও যিসকল হিন্দু পার্জিত অঞ্চল আছে সেই হিন্দু অর্থাৎ চিরঞ্জীয় হিন্দু সম্প্রদায়ের লোক বাস করা এই সমষ্টির ভোটার সংখ্যা 4,50,000 এই সমষ্টির এই ভোটারখিনিয়ে আসলে নির্ধারণ করে কোন দিকে গতি করলে বা কার হাঁহি হব মুসলমান ভোটার সংখ্যা 2,36,000 বা বড় ভোটার সংখ্যা 1,60,000 বঙালী ভোটার সংখ্যা 1,02,000 আদিবাসী ভোটার সংখ্যা যেহেতু চাহ বাগান অধ্যক্ষিত বহু অঞ্চল আছে সেই অঞ্চলখিনিও কিন্তু 2,56,000 ভোটার আছে ইও কিন্তু যথেষ্ট প্রাধান্য বিস্তার করে এম জি কে ভানুর পক্ষে যেহেতু এক গুণা কথা চলিছে যে আদিবাসী সম্প্রদায়ের যখন ভোটার সেই সকল পক্ষে কিছু পরিমাণে ধাবমিত হয়েছে বা যেটা উপায়ুক্ত আছে সেই লোকসকলের পক্ষে যথেষ্ট উন্নয়নমূলক কাম করেছিল গতি এম জি কে ভানুর পক্ষে লোকসকল যাওয়ার সম্ভাবনা আছে ঠিক একদরে কিন্তু আর পি শর্মার যদি সকল স্থিতি গ্রহণ করে তাহলে নেপালী সম্প্রদায়ের লোকসকলে বিজেপির পক্ষতো যাব পারে বা আর পি শর্মার কথা মতে হয়তো কংগ্রেসের বা অন্য দলের পক্ষ যাব পারে ঠিক একদরে বঙালী ভোটারসকল কিন্তু আমি বিজেপি লৈ যাব বলে আমি আশা ব্যক্ত করব পারিছো গতি আমি চাব পারো যে আগন্তুক যে লোকসভা নির্বাচন এই লোকসভা নির্বাচনত দল হিসাবে বিজেপির ভোটার বা বিজেপির সংখ্যা কিছু পরিমাণে আমি বৃদ্ধি বা কিছু পরিমাণে তেওঁলোকের শক্তিশালী স্থিতি আছে বলে কব পারো কেন তেওঁলোকের পক্ষে 8 জনকৈ এম এল এ বর্তমান সময় সেই সমষ্টিটোর পৰা আছে বা এগারী সন্মিলিত দলের এগারী এম এল এ আছে কিন্তু কংগ্রেসের হাতত কোনো এম এল এ নাই মূলত এই সমষ্টিত কংগ্রেস আর বিজেপির মাজতেই মূল যুঁজখন হব শেষ আহি কোনে মারিব সেয়া আমি অপেক্ষা করব নির্বাচনের ফলাফললে দর্শক পুনৰ এক নতুন সমষ্টির সমীকরণ লৈ আপনাদের ওসর পুনের লোক পার প্রতিশ্রুতির আজিল বিদায় মানিছো আর আপনার আমার এই গুহী টাইমস নামের চ্যানেলটি সাবস্ক্রাইব করে কাকত থাকি বেল আইকনটি